পিছত 12টা বজাত ঘৰতে আছিলহি। ঘৰৰ পৰাই বজাৰৰ পৰা কিবাখিনি আনিছিলোঁ, সেইটো ওলাই মোনাৰ পৰা খাইছে, খাই দেই চাইকেল লৈ ওলাইছে 12টা বজাতে। কি নাম আছিল? মার্কুস। মার্কুস কি? পৰজা। অঁ, বাকী ঘৰৰ আলহীবিলাকৰ তাতে চাই খবৰ কৰিছোঁ, নাই যোৱা নাই বোলে। পুলিচক জনাইছে? পুলিচক জনাইছে মানুহে। কিহৰ কাৰণে নোহোৱা বুলি ভাবে? কিহৰ কাৰণে মানে একোতো কোৱাও নাই তাক ঘৰত, আৰু সেই পইচা খুজিছিল নেকি মই সেইখিনিতো শুনা নাপালোঁ। পিছত হোৱা নাই কাজিয়া চাজিয়া, হোৱা নাই। আমি পৰিয়াল, তাৰ মা আছে আৰু তাৰ ভাইটি এটাই আছে, সি কোকৰাঝাৰ গৈছে তাৰমানে, তাৰ বাইয়াৰ তাতে। অঁ, এই হৰাটো মার্কুস পৰজা। এইটো বাগানে হয়, এই মাংৰা লাইন পৰে। কি পঢ়া আছিল ল'ৰাজনে? কি কি কৰা আছিল? একো কৰা নাছিল, ঘৰতে থকা আছিল, এনে কাম কৰা আছিল কাৰোবাৰ কাৰোবাৰ। পঢ়া পাতি কৰা নাই? পঢ়াটো এৰিছে। কিমানলৈকে পঢ়িছিল? ছেভেনলৈকে পঢ়িছে। আপুনি কি কাম কৰে? মই বাগানতে কৰোঁ কাম। মই 18 বছৰ। অঁ, চাইকেলটো পোৱা নাই। চাইকেল লৈ গৈছে? চাইকেল লৈ গৈছে। কেইটামান বজাত গৈছিল? 12টামান বজাত দিনৰ ভাগত। দিনত চাইকেল লৈ গৈছে। কিমান দিন হ'ল যোৱাটো? একমাহ, একমাহ হৈছে। চৰকাৰ বা পুলিচক কিবা? পুলিচক মানুহকে কৈছে না কোৱা নাই, সেইখিনিতো নাজানো, মানুহক দিয়া আছিল। চেনেলৰ দ্বাৰাই কিবা ক'ব খুজিব নেকি? পুলিচে ক'তবা পায় যদি ধৰি লৈ আহিলে হ'ল। অঁ, আপোনালোকৰ চিন্তাত আছে? অঁ, তাৰ মাটো বেলেগ জেগাত কাম কৰে, সিও চিন্তা কৰি, সিও কেৰেলাত থাকে। অঁ, ঘৰত এতিয়া কাকে আছে? এতিয়া নাই, বাপুটো গৈছে, সি থকা আছিল, দুইজনো থকা আছিল ঘৰতে। কেৰেলাত মাকৰ লগত খবৰ লৈছে নেকি? লৈছোঁ। যোৱা নাই? যোৱা নাই। ভালে আছিল ঘৰতে, ভালে থকা আছিল, বাগানত কাম কৰি আছিল আৰু কাম কৰি থকাই আছিল। কিন্তু এই 12টা বজাত ৰবিবাৰে কি মন হ'ল তাৰ, ওলাই গৈছে যে বাবাটো পাৱাই নাই, তাৰ চিন্তা হৈ আছে কেনে কৰিও আমাক ৰক্ষা কৰি একেবাৰে ল'ৰাটো ধৰি আনি দিলে, আপোনাক ভাল পাম ছাৰ, কাবাই যদি তাক চাই লৈ আনিব, আমি বিৰাট চিন্তাত আছোঁ, এটা ল'ৰাজনে হেৰাই গ'লে কেনে মা বাপাক দুখ লাগে। সেইকাৰণে আমি ক্ষমা চাহোঁ আপোনাক যে ধৰি আনি দিলে আমাৰ ৰক্ষা হ'ব, সেইবুলি। আপোনাৰ ওচৰতে ঘৰ? অঁ, এইটো ঘৰ আমাৰ।